নমস্কাৰ বন্ধুসকল, মই দিগন্ত কৰ্মকাৰ, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে জনাবচোন, আপোনালোকে একেলগে কিমানজন যুৱ যুৱতীক বিহু ডান্স কৰা দেখিছে? নিশ্চয় আপোনালোকে 100, 200 বা বেছিকৈ বেছি 500 যুৱক যুৱতী একেলগে নৃত্য কৰা দেখিছে। কিন্তু আজি মই আপোনালোকক 100, 200 নহয়, একেলগে 10,000 যুৱ যুৱতীয়ে বিহু নৃত্য কৰা কথা আপোনালোকক ক'ম। আৰু ক'ত নাচিব এই গোটেইখিনি কথা জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক। বন্ধুসকল, আমাৰ হিয়াৰ আমঠু অসমৰ বিহু নৃত্যক বিশ্ব দৰবাৰত চিনাকি কৰি দিয়াৰ লগতে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্য লৈ আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ডাঙৰ পদক্ষেপ লৈছে। অসম চৰকাৰৰ নেতৃত্বত অহা 14 এপ্ৰিল তাৰিখে গুৱাহাটীৰ সৰুসজ্জা ষ্টেডিয়ামত একেলগে 10,000 যুৱক যুৱতীয়ে বিহু নৃত্য পৰিৱেশন কৰিব। আপোনালোকে জাষ্ট ইমেজিন কৰকচোন বাৰু, একেলগতে যদি 10,000 জন যুৱক যুৱতীয়ে বিহু নৃত্য কৰিব, কেনেকুৱা এটা দৃশ্য হ'ব বাৰু? নিশ্চয় আমাৰ অসমৰ বাবে গৌৰৱৰ বিষয় নহয় জানো? চ' বন্ধুসকল, এতিয়া মাতো অপেক্ষা 14 এপ্ৰিললৈ। আপোনালোকক যদি এই খবৰটো শুনি ভাল লাগিলে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিয়ক। ধন্যবাদ। জয় অসম।